Namaskar Sunny Technology YouTube channel or Dohok Kokoloi Moisani of Nalu Hokoloke Punarber Swagatom Zanesu, Dohok Kokol Adihondia, Rajohonor Lokote, Antorosta Bohukita, Gurutapurno Kabar, Jugutta Hose, Arunito, Enquad Honor, Kabar Homo, Patiki Bolioles, and Elder Subscape Koribo, our Logote Etako like Korea Magutkaita Koribo, Tahok Azir Potam to Kabaroli Agbaho. খালে মুক রাতি দুটা তো মাতি দিব দেখি কি কালা লাগা কথা দর্শক সকল আজিৰ প্ৰথমটো নামাজ ৰাজহুৱা স্থানত পহিব নোৱাৰিব নামাজ আনটাকৈ স্থানত নামাজ পহাত প্ৰশাসনৰ নিষেধাজ্ঞ গুৰুগ্ৰাম প্ৰশাসনে বাতিল কৰিলে নামাজ পহাৰ অনুমতি হিন্দু সংগঠনৰ তীব্ৰ হেঁচাত প্ৰশাসনে ললে এই সিদ্ধান্ত প্ৰশাসন দল সংগঠন আৰু ৰাইজৰ তীব্ৰাকিক বৈঠকৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে প্ৰশাসন দল সংগঠন আৰু ৰাইজৰ ত্ৰিপাক্ষিক বৈঠকৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পূৰ্বতে গুৰুগ্ৰামত আছিল 37টা নিৰ্ধাৰিত হোৱা কৰাৰ স্থান সকলোকে আইন শৃংখলা বজাই ৰাখিবলৈ আহ্বান প্ৰশাসনৰ দুই নম্বৰ খবৰটি হৈছে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ মুখ খুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীসভাৰ সম্প্ৰসাৰণক লৈ মুখ খুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু ছমাহৰ পাছত মন্ত্ৰীসভাৰ ৰদবদলৰ ইংগিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু ছমাহৰ পাছত মন্ত্ৰীসভাৰ ৰদবদলৰ ইংগিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ এবছৰ পাছতে সম্প্ৰসাৰণক লৈ কৰা হ'ব চিন্তা বৰ্তমান টীম এটাই কাম কৰি আছে এতিয়া চিন্তা কৰা হোৱা নাই তিনি নম্বৰ খবৰটি হৈছে ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত মেডিকেল শিক্ষাত চাহ জনগোষ্ঠীৰ বাবে সংৰক্ষিত হ'ব আসন MBBS আৰু BDS শিক্ষাত চাহ জনগোষ্ঠীৰ ছাত্ৰ-ছাত্ৰীৰ বাবে আসন সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে MBBSৰ শিক্ষাত 24খন আসন সংৰক্ষিত হ'ব আৰু চাহ জনগোষ্ঠীৰ বাবে BDSৰ শিক্ষাত 3খন আসন চাহ জনগোষ্ঠীৰ বাবে সংৰক্ষণ কৰা হ'ব ৰাজ্য চৰকাৰৰ অধীনস্থ মেডিকেল কলেজসমূহত চাহ জনগোষ্ঠীৰ বাবে আসন সংৰক্ষণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে চাহ জনগোষ্ঠীৰ ছাত্ৰ-ছাত্ৰীৰ বাবে মেডিকেল শিক্ষাত থাকিব আসন সংৰক্ষণ ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰিছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত চাৰি নম্বৰ খবৰটি হৈছে পঞ্চায়তত দুৰ্নীতি নহ'ব দুৰ্নীতি দেখিলেই FIR দিয়ক পঞ্চায়তৰ দুৰ্নীতিৰ ক্ষেত্ৰত খৰব চৰকাৰ পঞ্চায়তত দুৰ্নীতি হ'ব দিয়া নহ'ব দুৰ্নীতি দেখিলে ৰাইজে লগে লগে FIR দিয়ক গঞাৰ ৰাইজৰ তেজ শুহি খাবই এয়া আমি কোনেও কামনা নকৰোঁ পাঁচ নম্বৰ খবৰটি হৈছে মাৰপিট নিয়ন্ত্ৰণ কৰিবলৈ আহিল চাৰিখন থানাৰ আৰক্ষী নুমলীগড়ৰ মহুৰামুখত প্ৰচণ্ড মাৰপিটত এজন যুৱকৰ মৃত্যু ঘটিছে এজন বেপাৰীক মাৰপিট কৰাৰ ঘটনাৰ পিছতে উত্তেজনাময় পৰিস্থিতিৰ সন্মুখীন হয় সীমান্ত হাজৰিকা নামৰ এজনৰ সৈতে হৈছিল কাজিয়া উত্তেজিত এছাম লোকে ভাঙি পেলায় সীমান্ত হাজৰিকা নামৰ লোকজনৰ দোকান আৰক্ষীৰ দলে উদ্ধাৰ কৰে সীমান্ত হাজৰিকাৰ মৃতদেহত আঘাতৰ চিন স্পষ্ট ছয় নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে অস্থিৰে ভংগ হ'ব বদৰুদ্দিন আজমলৰ AIUDF দল এই দাবী APCCৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰৰ বেছিদিন নাই আৰু বদৰুদ্দিন আজমলৰ AIUDFক অতি সোনকালে ভংগ কৰি দিব ব্যৱসায়ী বদৰুদ্দিন আজমলে এই দাবী কৰিছে বিৰোধী কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰে মহাজোঁটৰ পৰা কংগ্ৰেছে আঁতৰাই পঠিওৱাৰ পিছত বেয়া দিন যেন আৰম্ভ হৈ গ'ল বদৰুদ্দিন আজমলৰ AIUDFৰ বহু কাকতি মিনতি কৰিও কংগ্ৰেছৰ সৈতে মিত্ৰতাত থাকিবলৈ সক্ষম নহ'ল AIUDF ইয়াৰ পিছতে শাসকীয় BJPয়ে AIUDFৰ ভৱানীপুৰৰ বিধায়ক ফণীধৰ তালুকদাৰক হাইজেক কৰি নি দলীয় টিকটেৰে পুনৰ জিকাই আনিলে ইয়াৰ বিপৰীতে কংগ্ৰেছৰ পৰা ৰূপজ্যোতি কুৰ্মী আৰু সুশান বৰগোহাঁইক আনি BJPয়ে দলীয় টিকটত দিছপুৰলৈ আনিলে বিৰোধী কংগ্ৰেছ AIUDFৰ পৰা বিধায়ক আনি নিজৰ কা শক্তিশালী কৰা BJPয়ে পুনৰ বিৰোধী শিবিৰৰ পৰা বিধায়ক আনিব নেকি এনে সময়তে কংগ্ৰেছে তুলিলে এক ভয়ংকৰ দাবী প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰে ক'লে বেয়া দিন চলিছে বদৰুদ্দিন আজমল AIUDFৰ সোনকালে ভংগ কৰি দিব AIUDFক জাকিৰ হুছেইন সিকদাৰৰ দাবী এতিয়া ব্যৱসায় কৰাৰ সময়ত বদৰুদ্দিন আজমলৰ ব্যৱসায়ী আজমলে সঠিক সময় সঠিক সিদ্ধান্ত লয়
উল্লেখযোগ্য যে বর্ষীয়ান কংগ্রেসে তথা প্রাক্তন মুখ্যমন্ত্রী ভূমিধর বর্মনেও বদরুদ্দিন আজমলৰ AIUDFক এসময়ৰ UMFৰ দলে ধূলিচ্ছাদ হ'ব বুলি ইতিমধ্যে বহুবাৰ ভৱিষ্যৎবাণী কৰিছিল। ইয়াৰ লগতে দৰ্শকসকল, সাত নম্বৰ খবৰটি হৈছে হুজাইত কোভিডক লৈ গুৰুত্বপূৰ্ণ মন্তব্য। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ ক'লে লকডাউন নহয়, সংক্ৰমণ বেছি হোৱা স্থানক ঘোষণা কৰা হ'ব কণ্টেইনমেণ্ট জ'ন। এই মুহূৰ্তত সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ। হুজাইত কোভিড সম্পৰ্কীয় গুৰুত্বপূৰ্ণ মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। স্বাস্থ্যমন্ত্ৰীয়ে ক'লে ৰাজ্যত নহয় লকডাউন, কোনো অঞ্চলত কৰোণা বেছি সংক্ৰমিত হ'লে দিয়া হ'ব কণ্টেইনমেণ্ট জ'ন। প্ৰতিদিনে 200-300 লোক কৰোণা আক্ৰান্ত হৈছে যদিও চৰকাৰে লৈ আছে সকলো ব্যৱস্থা। কোভিডৰ লগত যুঁজি স্বাভাৱিক জীৱন যাত্ৰা অব্যাহত ৰাখিব লাগিব। ইফালে 22 নৱেম্বৰৰ পৰা 29 নৱেম্বৰলৈকে চৰকাৰ নামিব ভেকচিন প্ৰদান অভিযানত। ঘৰে ঘৰে গৈ দিয়া হ'ব ভেকচিন। মুখ্যমন্ত্ৰী, বিধায়ক, সাংসদ, মুখ্য সচিব, জিলা চৰকাৰী বিষয়াই দায়িত্ব ল'ব প্ৰতিটো বুথৰ। হোজাই সাহিত্য সভা আৰু অংকুৰ সংঘৰ উদ্যোগত আজি হোজাইৰ বিষ্ণুপল্লী অংকুৰ সংঘৰ বাকৰিত অনুষ্ঠিত হোৱা ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি দিৱসত উপস্থিত থাকি এই মন্তব্য কৰে মন্ত্ৰী কেশৱ মহন্তই। উল্লেখ্য যে হুজাইত আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 10ম বাৰ্ষিক স্মৃতি দিৱসটি। আজি দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে দুপৰীয়া অনুষ্ঠিত হয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। মন্ত্ৰী কেশৱ মহন্তৰ উপৰি অনুষ্ঠানত উপস্থিত থাকে নগাঁৱৰ বিধায়ক ৰূপক শৰ্মা, হুজাইৰ বিধায়ক ৰামকৃষ্ণ ঘোষ আৰু কণ্ঠশিল্পী কৃষ্ণমণি নাথ। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে লামডিং বনাঞ্চলত উচ্ছেদৰ দিন ঘোষণা, বেদখলস্থলী পৰিদৰ্শন ADGPৰ জিপি সিঙৰ। লামডিং বনাঞ্চলৰ বেদখলকাৰীক উচ্ছেদ কৰিবলৈ ব্যাপক তৎপৰতা দেখা গৈছে ৰাজ্য চৰকাৰক। গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়া উচ্ছেদৰ নিৰ্দেশনাৰ পিছতে নিতৌ লামডিং বনাঞ্চলৰ বেদখলস্থলী পৰিদৰ্শন কৰিবলৈ উপস্থিত হৈছে অসম চৰকাৰৰ বহু শীৰ্ষ আমোলা বিষয়া। বৃহস্পতিবাৰে অসম আৰক্ষীৰ ADGP জিপি সিং, হোজাইৰ আৰক্ষী অধীক্ষক বৰুণ পুৰকাষ্ঠ, জিলা উপায়ুক্ত হোজাইৰ DF অসহ চৰকাৰী বহু বিষয়াই সেই স্থান পৰিদৰ্শন কৰে। পৰিদৰ্শনৰ শেষত শংকৰদেৱ নগৰ আৱৰ্ত ভৱনত এখন বৈঠকো অনুষ্ঠিত হয়। বৈঠকৰ অন্তত ADGP জিপি সিঙে সংবাদ মাধ্যমক সম্বোধন কৰি বেদখলকাৰী নিজে গুচি গ'লে ভাল বুলি মন্তব্য কৰে। লগতে 80% বেদখলকাৰীৰ বেলেগ স্থানত নিজা মাটি থকা স্বত্তেও সেই স্থানত আছে বুলিও কৰিছে মন্তব্য। ইপিনে সেই স্থানত চলিত মাহৰ 8 আৰু 9 নৱেম্বৰত উচ্ছেদ চলোৱাৰ দিন ধাৰ্য কৰা হৈছে বুলি মন্তব্য কৰিছে হোজাইৰ DFO গুণদীপ দাসে। বেদখলকাৰীৰ কবলৰ পৰা 500 হেক্টৰ ভূমি বেদখলমুক্ত কৰাৰ পৰিকল্পনা আছে বুলিও ব্যক্ত কৰিছে বিষয়াজনে। উল্লেখ্য যে উচ্ছেদৰ সময়ত কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ নহয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি বেদখলস্থলী পৰিদৰ্শন কৰিছে জিপি সিঙে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে 2 লাখ পৰিয়ালক চৰকাৰে দিব ম্যাদী পৰ্টা, কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আজি কইনাধৰাত অনুষ্ঠিত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত ভূমিৰ ম্যাদী পৰ্টা প্ৰদানক লৈ সিদ্ধান্ত লোৱা হয়। বৈঠকৰ সিদ্ধান্তৰ বিষয়ে দিছপুৰ জনতা ভৱনত সংবাদমেল সম্বোধন কৰে মন্ত্ৰী কেশৱ মহন্ত আৰু যোগেন মোহনে। ভূমি পৰ্টাৰ বিষয়ক লৈ যোগেন মোহনে কয় যে 2 লাখ পৰিয়ালক চৰকাৰে ম্যাদী পৰ্টা দিব। মিছন বসুন্ধৰা আঁচনিৰ জৰিয়তে এই কাম কৰিব পাৰিব। অলটমেণ্ট দিয়াৰ লগে লগে নিষ্পত্তিৰ বাবে আবেদন কৰিব পাৰিব ৰাইজে। মিছন বসুন্ধৰাৰ জৰিয়তে এই মুহূৰ্তলৈকে 182,600 লোকে অনলাইন আবেদন কৰিছে বুলি জানিবলৈ দিয়ে যোগেন মোহনে। তেওঁ উল্লেখ কৰে যে অহা বৰ্ষৰ 10 মে'ৰ ভিতৰত মাটিৰ সমস্যা সমাধান হ'ব। ভূমি সম্পৰ্কীয় সমস্যা সমাধানৰ আশ্বাস দি তেওঁ এলটমেণ্ট পোৱাসকলে অনলাইন বা অফলাইন যোগে আবেদন কৰিব পাৰিব বুলি প্ৰকাশ কৰে। আনহাতে কামৰূপ গ্ৰাম্য আৰু কামৰূপ মেট্ৰত টাই বেল্টৰ মাটি এতিয়াৰে পৰা জিলা উপায়ুক্তই ক্ৰয় বিক্ৰয়ৰ অনুমতি দিব পাৰিব। 10 নম্বৰ খবৰটি হৈছে LPG ৰাজসাহায্যক লৈ কেন্দ্ৰীয় চৰকাৰৰ নতুন পৰিকল্পনা, এতিয়া কাৰ একাউণ্টত পাব টকা। LPG চিলিণ্ডাৰ ৰাজসাহায্য সম্পৰ্কে ডাঙৰ খবৰ পোহৰলৈ আহিছে চৰকাৰৰ এক আভ্যন্তৰীণ মূল্যায়ন। ইণ্টাৰনেল এছাইটমেণ্টৰ মতে গ্ৰাহকসকলে এতিয়াৰ পৰা LPG প্ৰতিটো চিলিণ্ডাৰত 1,000 টকা পৰিশোধ কৰিব লাগিব পাৰে। অৱশ্যে চৰকাৰে এই সন্দৰ্ভত কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া এতিয়াও সম্পূৰ্ণৰূপে স্পষ্ট হোৱা নাই। সংবাদ মাধ্যমৰ বাতৰি অনুসৰি চৰকাৰে ৰাজসাহায্যৰ বিষয়টো কেইবাবাৰো আলোচনা কৰিছে কিন্তু এতিয়ালৈকে কোনো পৰিকল্পনা প্ৰস্তুত কৰা নাই। বাতৰি মতে চৰকাৰৰ ওপৰত ওচৰত 2টা বিকল্প আছে। প্ৰথমটো হ'ল ৰাজসাহায্য অবিহনে চিলিণ্ডাৰ যোগান ধৰা আৰু দ্বিতীয়তে কিছুমান গ্ৰাহকক ৰাজসাহায্যৰ সুবিধা প্ৰদান কৰা।
ৰাজসাহায্য দিয়াৰ বিষয়ে চৰকাৰে স্পষ্টভাৱে একো কোৱা নাই। বাতৰি অনুসৰি এতিয়ালৈকে 10 লাখ টকাৰ উপাৰ্জন নিয়ম বলবৎ ৰখা হ'ব আৰু উজ্বলা যোজনাৰ হিতাধিকাৰীসকলে ৰাজসাহায্যৰ সুবিধা লাভ কৰিব। বাকীবোৰৰ বাবে ৰাজসাহায্য অচিৰে শেষ হ'ব পাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2016 চনত BPL পৰিয়ালসমূহক LPG সংযোগ প্ৰদান কৰাৰ বাবে উজ্বলা আঁচনিখন আৰম্ভ কৰিছিল। উজ্বলা আঁচনিৰ অধীনত প্ৰায় 8.8 কোটি LPG সংযোগৰ সৈতে ভাৰতৰ 21 কোটিৰো অধিক লোকৰ LPG সংযোগ আছে। বিত্তীয় বৰ্ষ 22-ত চৰকাৰী আঁচনিখনৰ অধীনত আৰু 1 কোটি LPG সংযোগ যোগ কৰাৰ পৰিকল্পনা কৰিছে। 2020 চনত যেতিয়া কৰোণা ভাইৰাছ মহামাৰীৰ বাবে বিশ্বব্যাপী লকডাউন আৰোপ কৰা হৈছিল আৰু খাৰুৱা তেলৰ মূল্য হ্ৰাস পাইছিল, ই ভাৰত চৰকাৰক LPG ৰাজসাহায্য ক্ষেত্ৰত সহায় কৰিছিল, কিয়নো মূল্য কম আছিল আৰু ৰাজসাহায্য সলনি কৰাৰ কোনো প্ৰয়োজন নাছিল। মে 2020ৰ পৰা LPG ৰাজসাহায্য বহুতো ক্ষেত্ৰত বন্ধ হৈ আছে। কেৱল যিবোৰ দুৰ্নীতিৰ আৰু LPG প্লাণ্টৰ পৰা বহু দূৰত, তেনে কিছুমান সংযোগৰ বাহিৰে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব।